Nebula. No. Krishna. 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 বাকি সব ঠিক আছে হ্যাঁ ঠিক আছে এ হবো তখন বড় খবর সাংঘাতি গাদরনি পড় এ কৃষ্ণ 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 না তুমি হাইখা দামোদর বলি কইলে এ জুদা জুদা দেই এনেধৰণে মটিভেশ্যনৰ কাৰণে বিকলাংগতা লক্ষণ কি আহি আছে চাৰিজনৰ দৃষ্টিহীন ব্লাইণ্ডৰ ব্লাইণ্ড কেনেকৈ হয় তাৰ মানে এডুকেশ্যনটো কেনেকৈ দিয়া যায় গোটেই বস্তুবিলাক এনেকৈ লিখা এইখিনিতো আপুনি আগৰ পৰাই আছে হয় হয় গতিকে ইয়াতে এতিয়া 21 প্ৰকাৰ হ'ল কি কয় দিব্যাংগ গতিকে 21 প্ৰকাৰৰ সম্পূৰ্ণ মুক্তি যেনেধৰণে বিচাৰে তেনেধৰণে একবিলাক আমি দিব পাৰিম আপোনাৰ জীৱনৰ আধাটো বয়সটো ইয়াতে গুচি গ'ল হয় গতিকে অন্য কাৰোবাৰ কৰিব নোৱাৰো এই দিব্যাংগসকলৰ কাৰণে কাম কৰি যাওঁতেই গ'ল বাৰু আৰু আজিকালি ডিজেবল নকয় হেণ্ডিকেপ ইণ্টেলিজেণ্ট বুলি কয় গতিকে সেইকাৰণে ডিজেবলৰ লগতে আৰু গোটেই পৰিয়ালটোৱে আৰু উচৰ্গিত আমি খুব ভাল পাইছো দেই আমাৰ অংকুৰ বৰঠাকুৰে অল ডিজেবল কেটেগৰি ৰাখিবৰ কাৰণে আলমিয়াটো দিলে নিয়া পঠালে আৰু লিখা মেলা ক্ষেত্ৰত ষ্টেট বেংকৰ ব্ৰাঞ্চৰ ষ্টেট বেংকে এইবিলাক দেখিবলৈ দিছে আৰু বহুতে বিশেষকৈ জে ডি এছ জি কলেজৰ পৰা ধৰি আমাৰ গোলাঘাটৰ ডি আৰ কলেজৰ পৰাও কিছুমান বস্তু দিবলৈ আমাৰ ঘৰৰে অসুবিধা হৈছে আৰু বিশেষকৈ আমি ডিজেবিলিটি এডুকেশ্যনত বেছি গুৰুত্ব দিম আৰু বিশেষকৈ আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী এডমিছে আপোনালোকে আচৰিত হ'ব যিখিনি দৃষ্টিহীন চকুৰে নেদেখে অল অভাৰ আছাম এইবাৰতো দিল্লীৰ পৰা মানুহে হেৰি অনলাইনত কুইজ কৰিছে যিজন প্ৰথম হৈ গ'ল তেওঁক 500 টকা দিলো যিজন কি কয় ছেকেণ্ড হ'ল তেওঁক 300 টকা ৰিচাৰ্জ কৰি দিলো আৰু যিজন থাৰ্ড হ'ল তেওঁক 200 টকা পুৰস্কাৰ দি দিলো দিয়াৰ লগে লগে তেওঁলোকৰ দিল্লীৰ এজন প্ৰফেচাৰে মানে তেওঁলোকৰ লগত লিংক হৈ গ'ল তাৰপৰা লিংক হ'লে কোনোবা দৃষ্টিহীনক মানে সহায় কৰি দিলে তাৰপৰা ক'লে মোৰ নামত এবাৰ পাৰিলে খেলাই দিয়ক মই আকৌ 100টা প্ৰশ্ন কুইজ উলিয়াই দিলোঁ উলিয়াই পেলাই তেওঁলোকক 100টা মানে 10টা গ্ৰুপ কৰি পেলাই ব্লাইণ্ডৰ অনলাইনতে তেওঁলোকক কোৰ্চ হেৰি কুইজখিনি কৰি দিলোঁ তাৰপৰা কৰাৰ কাৰণে আকৌ তেওঁলোকক 1000 টকা দি দিলে প্ৰায়খিনি যোৰহাটৰ পৰা আহিছে তাৰপিছত আপোনাৰ গোলাঘাটৰখিনি আহিছে তাৰ বাহিৰৰখিনি মতা নাই বাৰু আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰে মাতিছে তেওঁলোকে সেইকাৰণে তেওঁলোকৰ মানে সেই দৃষ্টিহীনসকলৰ কাৰণে মানে এটা মনত বেলেগ এটা আমি এটা চকুৰে দেখিছো এতিয়া সেইটো এটা মন আছে মানে তেওঁলোকৰ কাৰণে আৰু এই ভগৱানে যেতিয়া আমাক নাজানো আৰু কেনেকৈ নিমিত্ত কৰিতো এই অনুষ্ঠানটোৰ কাৰণে পঠিয়াইছে সেইটো চাগে তেওঁৰে কিবা এটা আমাৰ সংগঠনৰ ফালৰ পৰাও আমাৰ গ্ৰাছৰ ফালৰ পৰাও আপোনালোকক একদম ফুল ছাপোৰ্ট আমিও আপোনাক আজি আনুষ্ঠানিকভাৱে আমাৰ গ্ৰাছ পৰিয়ালৰ আদৰণি জনালো ভৱিষ্যত দিনত মানে আপোনাৰ পৰিয়ালটো মিলি আমি এই
দিব্যাঙ্গ সকলৰ কাৰণে আমি কিবা কৰিব পাৰো নেকি? আপোনাৰ যিমানখিনি এক্সপিৰিয়েঞ্চ আছে, আপোনাৰ আছে, বৌৰ আছে, আমাক দিয়ক, আমিও